নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল শাওণ মাহ আৰম্ভ হ'বলৈ ধৰিছে ইয়াৰ লগতে যাত্ৰা আৰম্ভ হৈ পৰিছে শাস্ত্ৰৰ অনুসৰি ভগৱান মহাদেৱৰ সকলোতকৈ প্ৰিয় বস্তু হ'ল নিজৰ ভক্ত ভক্তৰ অবিহনে মহাদেৱো আধৰুৱা ভগৱান মহাদেৱক সন্তুষ্ট কৰিবলৈ এনে বহু বস্তু আছে যদি এই বস্তু মহাদেৱক অৰ্পণ কৰা হয় তেনেহ'লে মহাদেৱে যিকোনো ৰূপত আপোনাক দৰ্শন কৰিব আৰু আপোনাক আশীৰ্বাদ প্ৰদান কৰিব সম্পূৰ্ণ জানিবলৈ ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাই যাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব এই বস্তুবোৰৰ ভিতৰত সকলোতকৈ গুৰুত্বপূৰ্ণ বস্তুটো হ'ল দুবৰি ঘাঁহ শাস্ত্ৰৰ অনুসৰি কোৱা হৈছে যে ডুবৰি ঘাঁহ অৰ্মিতৰ সমান শাওণ মাহত আপুনি শিৱলিংগত দুবৰি ঘাঁহ অৰ্পণ কৰিব পাৰে ধন লাভৰ কাৰণে আৰু মন ভালে ৰাখিবলৈ দুবৰি ঘাঁহ শিৱলিংগত অৰ্পণ কৰিব পাৰে দুবৰি ঘাঁহ শিৱলিংগত অৰ্পণ কৰিলে মহাদেৱৰ মূৰ শীতল আৰু ভৰপূৰ হৈ থাকে ভক্তৰ প্ৰতি আন্তৰিকতা মনত বাঢ়িবলৈ ধৰে আৰু আনন্দত মহাদেৱে নৃত্য কৰে বন্ধু বান্ধৱীসকল ধুবুৰী ঘাঁহৰ আৰু বহু চমৎকাৰী উপায় আছে এই উপায় আজি এই ভিডিঅ'টোৰ যোগেদি আমি আলোচনা কৰিম সেইকাৰণে ভিডিঅ'টো আপোনালোকে মন দি শুনিব এই উপায় বা এই প্ৰতিকাৰ আপুনি ঘৰতে কৰিব পাৰিব এই প্ৰতিকাৰ কৰাৰ ফলত আপোনালোকৰ জীৱনৰ দিশ সলনি হৈ পৰিব আৰু মহাদেৱৰ পৰম আশীৰ্বাদ আপোনালোকে লাভ কৰিব পাৰিব যাৰ ফলত মনৰ সকলো আশা পূৰ্ণ হৈ পৰিব আৰু আপোনাৰ সকলো কাম সুন্দৰভাৱে হৈ উঠিব ডুবৰি বন সাধাৰণ ঘাঁ নহয় আমাৰ হিন্দু ধৰ্মত যিমান পূজা পাতল কৰা হয় সেই সকলোবোৰ পূজাত ডুবৰি বন ব্যৱহাৰ কৰা হয় ডুবৰি বন চমৎকাৰেৰে ভৰপূৰ হয় এই বনৰ শিপাত মা গংগাই বাস কৰে এনে গোপন কথা বহু কম মানুহে গম পায় ইয়াৰ ফলত দেৱী দুৰ্গা আৰু ভগৱান গণেশ দেৱ সন্তুষ্ট হৈ পৰে প্ৰাচীন কালৰ শাস্ত্ৰত ইয়াৰ বিষয়ে বহু কথা উল্লেখ আছে প্ৰাচীন শাস্ত্ৰত ইয়াৰ বহু চমৎকাৰী লাভৰ কথাও বৰ্ণনা কৰা আছে ইয়াৰ ভিতৰত কিছুমান আয়ুৰ্বেদিক উপায়ৰ কথাও কোৱা হৈছে কিছুমান তান্ত্ৰিক লাভৰ কথাও কোৱা হৈছে আৰু কিছুমান ধাৰ্মিক প্ৰয়োগৰ কথাও কোৱা হৈছে দুবৰি বন আমাৰ ভাৰতৰ সকলো জেগাতে অতি সহজতে পোৱা যায় এই বন আমাৰ যিকোনো ডিষ্ট্ৰিক্ট বা যিকোনো ষ্টেটত আপোনালোকে বিচাৰিলে পাব ইয়াৰ লগতে যিকোনো দেশত বিচাৰিলেও আপোনালোকে এই বন পাব ডুবৰি বন অতি কম পানীতেই জীয়াই থাকে কম পানী লাগে এই বন গজিবলৈ যি জেগাত দুবৰি বন লগোৱা হয় সেই জেগাত কিছুদিনৰ পিছতে সেই বন ভৰপূৰ হৈ পৰে আজিকালি মানুহে ঘৰৰ সৌন্দৰ্য বহাবলৈও এই দুবৰি ঘাঁহ লগায় ইয়াৰ ফলত ঘৰৰ পৰিৱেশ সুখময় হৈ পৰে আৰু ঘৰত ভাল শক্তিয়ে বাস কৰে আহক এতিয়া জানি লওঁ এই বনৰ চমৎকাৰী ৰহস্যৰ কথা প্ৰথমতে ইয়াৰ আয়ুৰ্বেদিক উপকাৰিতাৰ বিষয়ে আমি জানি লওঁ আহক ইয়াৰ পিছত দৈৱিক চমৎকাৰৰ বিষয়ে জানিম এই দুয়োটা প্ৰয়োগ সকলো মানুহে জনাতো বহু দৰকাৰ এই প্ৰয়োগ জনাৰ পিছত আপুনি ডক্টৰৰ ঔষধৰ পিনেই নাচালেও হ'ব আৰু বহু বেমাৰ আপুনি ঠিক কৰি ল'ব পাৰিব ঘৰতে জীৱনত চলি থকা বহু সমস্যা আপুনি দূৰ কৰিব পাৰিব আপোনালোকে নিশ্চয় দেখিছে চাগে যিসকল সাধু মহাত্মা আছে তেওঁলোকে জংঘলত সাধনা কৰি থাকে আৰু তেওঁলোকে ভগৱানৰ সাধনা কৰি বহু ভাল পায় এনেলোকে দুবৰি বন প্ৰয়োগ কৰে যি সাধু মহাত্মাই বহুদিনৰ পৰা কোনো এজন দেৱ দেৱীক সাধনা কৰি থাকে তেওঁলোকৰ যাতে ভোক নালাগে বহু সময় ধৰি যাতে পিয়াহ নালাগে আৰু খোৱা বোৱা কৰিব লগা নহয় আজিৰ দিনতো এনে মহাত্মাই দুবৰি বনৰ ৰস সেৱন কৰে দুবৰি বনৰ ৰস উলিয়াই সেই ৰস খালে একৈছ দিনলৈ ভোগ বিয়া নেলাগে একৈছ দিনৰ ভিতৰত নিজৰ তেওঁলোকে সমাপ্ত কৰিব পাৰে দুবৰি ঘাঁহৰ ৰসে শৰীৰ ঠাণ্ডা কৰি ৰাখে যেতিয়া গৰমৰ দিন চলি থাকে সেই সময়ত আমাৰ গাত গৰম সোমাই যায় আৰু শৰীৰত তাপ বাঢ়িবলৈ ধৰে ইয়াৰ ফলত আমি অশান্তি যেন অনুভৱ কৰোঁ ইয়াৰ পৰা বাচিবলৈ আমি বহু ঔষধো খাই থাকোঁ এই ঔষধতকৈ হাজাৰ গুণ বেছি লাভ দিব দুবৰি বনে দুবৰি বনে আপোনালোকৰ শৰীৰৰ তাপ কমাব ইয়াৰ কাৰণে আপোনালোকে কি কৰিব লাগে জানেনে এক কাপ দুবৰি বনৰ ৰস আপোনালোকে উলিয়াই লব যেতিয়া আপোনালোকৰ গাত গৰম সোমাব সেই সময়ত এক কাপ ৰস উলিয়াই লৈ তাত দুই তিনি টুকুৰামান মিচিৰি দি ভালদৰে মিলাই ল'ব আপোনাৰ শৰীৰত যিমানেই গৰম নোসোমাওক কিয় আধা ঘণ্টাৰ পৰা এক ঘণ্টাৰ ভিতৰত আপোনাৰ শৰীৰ ঠাণ্ডা হৈ পৰিব ইয়াৰ বিষয়ে বনস্পতি শাস্ত্ৰত সম্পূৰ্ণভাৱে উল্লেখ আছে আপোনালোকে তাত গৈ সুন্দৰভাৱে পুহি চাব পাৰিব যদি প্ৰত্যেক দিনাই এক কাপকৈ আপোনালোকে পোন্ধৰ দিনলৈকে খাই থাকে তেনেহ'লে কেঁচুমূৰীয়া বেমাৰ একেবাৰে ঠিক হৈ পৰিব বা এক যিকোনো মানুহৰ যদি তেজৰ সমস্যা আছে তেনেহলে তেওঁলোকৰো তেজৰ সমস্যা ভাল হৈ পৰিব দুবৰি বনৰ ৰস খালে মানুহৰ বুদ্ধি বাঢ়ে যদি আপোনালোকৰ ঘৰত সৰু ল'ৰা ছোৱালী আছে আৰু তেওঁলোকৰ যদি পঢ়াত মন নবহে আপুনি যদি বিচাৰে যে তেওঁলোকে যিটো শিকে সেইটোৱেই মনত ৰয় ইয়াৰ কাৰণে আপোনালোকে আধা কাপ ৰস উলিয়াই ল'ব এই ৰস এসপ্তাহ ধৰি আপোনালোকে দৈনিক খুৱাব ইয়াৰ ফলত বুদ্ধি বৃদ্ধি পাব গণেশ দেৱৰ দৰে বুদ্ধিৰ দৰে আপোনালোকৰ বল বুদ্ধিও বৃদ্ধি পাব প্ৰত্যেক দিনাই ইয়াৰ ৰস খালে মানুহৰ মন শান্ত হৈ থাকে আপোনাৰ খিংখিঙীয়া স্বভাৱ শৰীৰৰ তাপ আৰু মনৰ শান্তি দিব ইয়াৰ বাহিৰেও উশাহৰ সমস্যা আৰু বি পি বেমাৰৰ পৰাও আপোনাক পৰিত্ৰাণ দিব দুবৰি বনৰ এক কাপ ৰস প্ৰতিদিনে এমাহলৈ খালে উশাহৰ লগতে বি পি সমস্যাও আপোনালোকৰ ভাল হৈ পৰিব এতিয়া জানি লওঁ আহক দুবৰিবনৰ দৈৱিক উপায়ৰ কথা বা প্ৰতিকাৰৰ কথা ভিডিঅ'টো একেবাৰে শেহলৈকে চাই যাব আধাতে কেতিয়াও এৰি নাযাব আধৰুৱা জ্ঞান সদায় ভয়ংকৰ হয় ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব ভিডিঅ'টোৰ শেষত এটা গোপন ৰহস্য বা প্ৰতিকাৰৰ কথা জনাম এই প্ৰতিকাৰ আপুনি কৰাৰ ফলত আপোনালোকৰ ঘৰখনত ধন বৃদ্ধি পাবলৈ ধৰিব বা আপুনি ধনী হৈ পৰিব আপোনাৰ জীৱনৰ সকলো কষ্ট দূৰ হৈ পৰিব আহক তেনেহলে আমি বেছি দেৰি নকৰি আৰম্ভ কৰো দুবৰী বন পিচি ফুট ললে বা ইয়াৰ শিপা পিচি ফুট ললে মানুহৰ মন স্থিৰ হৈ থাকে মুখৰ উজ্জ্বলতা বৃদ্ধি পাই আপুনি আকৰ্ষণৰ কেন্দ্ৰ হৈ পৰিব মা দুৰ্গাক আৰু গণেশ দেৱক অৰ্পণ কৰিলে আপোনালোকৰ বহু লাভ হ'ব ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব জীৱনৰ সকলো সমস্যা আপোনালোকৰ দূৰ হৈ পৰিব দুবৰি বন মা দুৰ্গা আৰু গণেশ দেৱক অৰ্পণ কৰাৰ পিছত ঘৰলৈ আনি পইচা থোৱাৰ জেগাত আপোনালোকে ৰাখিব পাৰে পইচা থোৱাৰ জেগাত ৰাখিলে ধনৰ অভাৱ আপোনালোকৰ দূৰ হৈ পৰিব ডুবৰি বন মা দুৰ্গাৰ স্বৰূপ বুলিও মনা যায় ইয়াৰ শিপাত গংগা মায়ে বাস কৰে সেইকাৰণে ডুবৰি বনক বহু পবিত্ৰ মনা যায় এই বন যি জেগাত থাকে সেই জেগা পবিত্ৰ কৰি ৰাখে আপোনাৰ ঘৰত দুবৰি বন থাকিলে ঘৰখন সুন্দৰ কৰি তোলে ঘৰৰ পৰিৱেশ সুখময় কৰি তোলে দেৱ দেৱীৰ কৃপা লাভ হয় যি জেগাত দুবৰি বন থাকে সেই জেগাত গণেশ দেৱে বাস কৰে যদি আপুনি পাৰে তেনেহ'লে দুবৰি বন এডাল আনিব আৰু ভাল পানীৰে ধুই পবিত্ৰ কৰি ল'ব তাৰপিছত ঘৰৰ পূজা কৰাৰ জেগাত আপোনালোকে ৰাখিব তাৰ পিছদিনা আপোনালোকে সেই দুবৰি বনডাল আপোনালোকৰ মানি বেগত ৰাখিব ইয়াৰ ফলত আপোনালোকৰ অবান্তিক খৰচ কমিবলৈ ধৰিব আৰু পইচা জমা হৈ পৰিবলৈ ধৰিব এতিয়া জানি লওঁ আহক গোপন প্ৰয়োগৰ কথা ৰবি পুষ্প নক্ষত্ৰত দুবৰি বনৰ শিপা পিচি খালে আৰু ৰং গুচাই খালে আপোনালোকৰ শৰীৰৰ সকলো ভাল শক্তি জাগ্ৰত কৰি তোলে আপোনাৰ কুণ্ডলী শক্তিশালী কৰি তুলিব আপোনালোকে গুগলত চাৰ্চ কৰিও ইয়াৰ বিষয়ে চাব পাৰে যি মই কওঁ সেই সকলোবোৰ এশ শতাংশ শুদ্ধ এই বছৰ ৰবি পুষ্প নক্ষত্ৰ কেতিয়া আপোনালোকে নিশ্চয় হয়তো জানে নপুংসতা আৰু সন্তান লাভৰ কাৰণে ইয়াৰ প্ৰয়োগ কৰা হয় নপুংসতা দূৰ কৰিবলৈ দৈনিক ইয়াৰ ৰস মিচিৰ লগত মিলাই খালে আৰু আপোনাৰ পত্নীক দুবৰি বন পাঁচডাল সঁকালত কলা সূতাৰে বান্ধি আপোনালোকে ৰাখিলে গৰ্ভত সন্তান ৰৈ পৰে একমাহ ধৰি বান্ধিব লাগিব যদি গৰ্ভপাত হৈ থাকে তেনেহ'লেও আপোনালোকে বান্ধিব পাৰে যদি সপ্তাহত দুই বাৰ ইয়াৰ ৰস খায় তেনেহ'লে শৰীৰৰ বহু বেমাৰৰ পৰা আপোনালোকে পৰিত্ৰাণ লাভ কৰিব পাৰিব এই ৰস খালে মানুহ বুঢ়া দেৰি হয় আয়ুৰ্বেদৰ ইয়াতকৈ ইয়াত অৰ্মিত বুলি কোৱা হয় আৰু ইয়াতকৈ ডাঙৰ ঔষধ আৰু একো নাই হয়তো আপোনালোকে সুন্দৰভাৱে বুজি পালে কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ